হেল্ল' এভ্ৰুমান আপোনালোক সকলোকে স্বাগতম জনাইছোঁ শিখা দিনলিপি চেনেলৰ এটা অন্য ৰেচিপিলৈ আজি মই চুজিৰে বনোৱা চকলেট কেকৰ ৰেচিপি এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ কেক বনাবলৈতো সকলোৱে জানেই কিন্তু বিগিনাৰ্ছসকলক কেতিয়াবা অলপ অসুবিধা হোৱা দেখা যায় তেওঁলোকে এই ৰেচিপিটো ষ্টেপ বাই ষ্টেপ ফ'ল' কৰি চাবচোন কেকটো খুব ভাল হ'ব আৰু আশা কৰিছোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো চাই ভাল পাব চকলেট কেক বনাবৰ কাৰণে মই আজি তিনিটা কণী ব্যৱহাৰ কৰিছোঁ তিনিটাৰ সলনি আপোনালোকে দুটাও বনাব পাৰে এতিয়া এটা তেনেকুৱা হুইস্কৰ সহাৰে কণীকেইটা অকণমান সময়ৰ কাৰণে ফেটি ল'ম আৰু যদি যিসকলে কণী নিদিয়াকৈ বনাব বিচাৰে তেওঁলোকে অকল গাখীৰেও বনাব পাৰে বা আধা কাপ দৈ ল'ব পাৰে ইয়াৰ সলনি এতিয়া মই ইয়াত এয়া একাপতকৈ অলপ কম গোটা চেনি ব্যৱহাৰ কৰিছোঁ মানে একাপৰ চাৰিভাগৰ তিনিভাগ মই চেনি ব্যৱহাৰ কৰিছোঁ আৰু এইটো সময়তে চেনি আৰু কণীখিনি যিমান পাৰি খুব ভালদৰে ফেটি ল'ব লাগে যিমানে ভালদৰে আমি ফেটি ল'ম সিমানেই কেকটো ধুনীয়াকৈ ফুলিব পূৰা ফেন উঠি অহালৈকে মই এইখিনি এনেকৈ কণ্টিনিউ জোৰে জোৰে এয়া চাওক ফেটি ল'লোঁ আৰু এই হুইচডালৰ সন্ধিয়া আপোনালোকে ইলেক্ট্ৰিক বিটাৰ বা মিক্সিটো পিচি ল'ব পাৰে একেটা কাপৰ জোখেৰে ইয়াত এতিয়া মই আধা কাপ এয়া ৰিফাইন তেল দিছোঁ আৰু ৰিফাইন তেল দিয়াৰ পিছতো গোটেইখিনি খুব ভালদৰে মিক্স কৰি লৈছোঁ এয়া চাওক গোটেই মিশ্ৰণখিনি মোক ভালদৰে ফেটি লোৱা হৈ গ'ল আৰু আজি চকলেট কেকটো বনাবৰ কাৰণে মই চুজি ব্যৱহাৰ কৰিম তাৰ কাৰণে মই একেটা কাপেৰে এয়া একাপ চুজি লৈছোঁ চুজিখিনি এতিয়া মই অকণমান মিক্সিত পিচি ল'ম তেতিয়া চুজিখিনি মিহি হ'ব আৰু তেতিয়া কেকৰ টেক্সাৰটো খুব ভাল হয় চুজিখিনি এয়া পূৰা পাউদাৰ ফৰ্মত হোৱালৈকে পিচি ললোঁ আৰু এতিয়া আমি শুকান সামগ্ৰীখিনি যোগ কৰিম আৰু শুকান সামগ্ৰীখিনি মই চালি দিম তাৰ কাৰণে এখন ডাঙৰ চালনি লৈছোঁ আৰু যিখিনি চুজি প্ৰথমতে মিক্সিত পিচি লৈছিলোঁ চুজিখিনি ইয়াত এতিয়া বাকী দিছোঁ আৰু যিহেতু আজি কেকটো মই চকলেট কেক বনাম চকলেট কেক বনাবৰ কাৰণে মই এইটো কক' পাউদাৰ ব্যৱহাৰ কৰিছোঁ আপোনালোকে নিজৰ ইচ্ছা অনুসৰি যিকোনো কোম্পেনীৰ ল'ব পাৰিব ইয়াত এতিয়া মই চাৰি চামুচ কক' পাউদাৰ যোগ কৰি দিছোঁ ফ'ৰ টেবুল স্পুন অকণমান ইয়াত নিমখ দি দিছোঁ তেতিয়া কেকৰ টেষ্টটো খুব ধুনীয়াকৈ বেলেঞ্চ হয় আৰু এই গোটেইখিনি ভালদৰে চালিল হোৱাৰ পিছত মই গোটেইখিনি লাহে লাহে মিক্স কৰি ল'ম ইয়াত এতিয়ালৈকে মই বেকিং পাউদাৰ বা বেকিং চ'দা একো ব্যৱহাৰ কৰা নাই আৰু যিহেতু আজিৰ কেকটো চুজিৰে বনাইছোঁ গতিকে এই চুজিখিনি অলপ সময়ৰ কাৰণে ফুলিবৰ কাৰণে মই প্ৰায় চল্লিছ পঞ্চল্লিছ মিনিটৰ কাৰণে ঢাকি থৈ দিম যদি আপোনালোকে ময়দা বা আটাৰে বনায় তেতিয়া ঢাকি ৰাখিব নালাগে যেতিয়া চুজিখিনি ভালদৰে ফুলিব তেতিয়া কেকটো ধুনীয়াকৈ ফুলিব এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি হোৱাৰ পিছত এইখিনি চল্লিছ পঞ্চল্লিছ মিনিটৰ কাৰণে ঢাকি ৰাখিছোঁ চুজিৰ মিশ্ৰণখিনি ঢাকি ৰখাৰ পিছত এতিয়া কেক বনোৱা তিলটো ৰেডি কৰি লওঁ এটা ছয় ইঞ্চি মই কেকৰ তিল লৈছোঁ এতিয়া অলপমান ৰিফাইন তেল দি চাৰিওফালে ভালদৰে এনেকৈ সানি লৈছোঁ আৰু ওপৰ ছাইডেও ভালদৰে সানি ল'ব তেতিয়া কেকটো উলিয়াবৰ কাৰণে সুবিধা হ'ব চাৰিওফালে এনেকৈ ভালদৰে সানি হোৱাৰ পিছত ইয়াৰ জোখতে মই এখন বগা কাগজ কাটি ৰাখিছিলোঁ কাগজখনত দি এতিয়া চাৰিওফালে ভালদৰে ৰিফাইন তেল সানি লৈছোঁ এনেকুৱা বগা কাগজৰ সলনি আপোনালোকে বাটাৰ পেপাৰো ব্যৱহাৰ কৰিব পাৰিব বা অলপমান শুকা শুকান আটা বা ময়দাও ছটিয়াই ল'ব পাৰিব এতিয়া এইখনতো ভালদৰে এনেকৈ ৰিফাইন তেল সানি লৈছোঁ আৰু আমাৰ এয়া কেকৰ টিনটো ৰেডি হৈ গ'ল এয়া আমাৰ চুজিখিনি ঢাকি ৰখা পঞ্চল্লিছ মিনিট হৈ গ'ল চুজিখিনি খুব ধুনীয়াকৈ ফুলিছে আৰু চাওক মিশ্ৰণটো বহুত বেছি ডাঠো হৈ গৈছে গতিকে ইয়াত অলপমান গাখীৰ যোগ কৰিম গাখীৰখিনি এয়া আগতীয়াকৈ গৰম কৰি ঠাণ্ডা কৰি লোৱা গাখীৰ প্ৰথমতে ইয়াত মই চাৰি চামুচ গাখীৰ দিছোঁ আৰু গোটেইখিনি ভালদৰে মিক্স কৰি চাম মিশ্ৰণটো বহুত বেছি ঢিলাও হ'ব নালাগে আৰু বহুত বেছি ডাঠো হ'ব নালাগে এইটো চাওক ওপৰৰ পৰা পেলাই দিওঁতে এনেকুৱা ৰিবনডালৰ নিচিনাকৈ পৰিব লাগে ইয়াত এতিয়া সৰু চামুচেৰে এচামুচ বেকিং পাউদাৰ দিছোঁ আৰু বেকিং পাউদাৰ দিয়াৰ পিছত আমি মিক্স কৰিব নালাগে এনেকৈ লাহে লাহে একেটা ডাইৰেকশ্যনতে মিক্স কৰি ল'লোঁ আৰু একেবাৰে লাষ্টত মই এচামুচ এয়া পাইন এপ'ল এচেঞ্চ দিছোঁ পাইনএপল এচেঞ্চৰ সলনি আপোনালোকে ভেনিলা এচেঞ্চ বা দুটা ইলাচি খুন্দি তেনেকৈও দিব পাৰে এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি হোৱাৰ পিছত যিটো কেকৰ টিন আগতীয়াকৈ ৰেডি কৰি ৰাখিছিলোঁ তালৈ গোটেই বেটাৰখিনি বাকী দিছোঁ আৰু এক্সট্ৰা এয়াৰখিনি ৰিম'ভ কৰিবৰ কাৰণে মই অলপ এনেকৈ থপথপাই দিছোঁ যিহেতু আজিৰ কেকটো মই চচপেনত বনাম এনেকৈ এটা চচপেন গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিয়ে এডাল এনেকৈ ষ্টেণ্ড ভৰাই দহ মিনিটৰ কাৰণে গৰম হ'বলৈ দিছিলোঁ এনেকৈ আগতীয়াকৈ গৰম কৰি লোৱাটো খুব দৰকাৰী যিদৰে আমি অ'ভেনটো আগতীয়াকৈ প্ৰিহিট কৰি লওঁ আৰু এইটো দহ মিনিট সময় হৈ গ'ল গৰম হ'বলৈ দিয়া এনেকুৱা ষ্টেণ্ডৰ সলনি আপোনালোকে এখন সৰু প্লেট বা বা বাতিও বহাই ল'ব পাৰে এতিয়া ইয়াত কেকটো কেকৰ টিনটো খুব সাৱধানে বঢ়াই দিছোঁ আৰু গেছৰ ফ্লেমটো ল' কৰি এইটো মই চল্লিছ মিনিটৰ পিছত চেক কৰিম সময়টো অলপ বেছিও লাগিব পাৰে যিহেতু এইটো চুজিৰ কেক চল্লিছ মিনিটৰ পিছত মই কেকটো এবাৰ চেক কৰি চাইছিলোঁ কেকটো ভালদৰে বেক হোৱা নাছিলে এতিয়া পঞ্চাছ মিনিটৰ পিছত চেক কৰিব ধৰিছোঁ আৰু এয়া চাওক কেকটো ভালদৰে বেক হৈছে এতিয়া গেছটো অফ কৰি দিছোঁ এয়া কেকটো ঠাণ্ডা হোৱাৰ পিছত চুৰি এখনৰ সহায়েৰে ছাইডবোৰ এৰুৱাই ললোঁ আৰু যিহেতু আজিৰ কেকটো চুজিৰে বনাইছোঁ গতিকে চুজিৰ কেকটো বেক হ'বৰ কাৰণে অলপ সময় কেতিয়াবা বেছি লাগি যায় আৰু পাঁচ দহ মিনিট অলপ ইফাল সিফাল হ'বও পাৰে মোৰ সম্পূৰ্ণ পঞ্চাছ মিনিট লাগিলে গতিকে আপোনালোকে সময়টোৰ প্ৰতি ভালদৰে লক্ষ্য ৰাখিব আৰু ত্ৰিছ মিনিট নোহোৱালৈকে কেকটো কেতিয়াও দাঙি নাচাব নহ'লে কিছু পিছত গৈ কেকটো ভালদৰে নুফু লাগে আৰু কেকটো তেতিয়া ভাল নহ'ব কেকটো বহুত চফ্ট আৰু স্পাঞ্জি হৈছে এতিয়া মই আপোনালোকক এপিচ কাটি দেখুৱাইছোঁ আৰু যদি ৰেচিপিটো চাই ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰি দিব লগতে মোৰ চেনেলটোত যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থ'ব কাষতে থকা বেলটোও প্ৰেছ কৰি থ'ব তেতিয়া মোৰ আহিবলগীয়া সকলোবোৰ ৰেচিপিৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব আৰু আজিৰ এই ৰেচিপিটো শেষলৈকে চোৱাৰ কাৰণে আপোনালোকলৈ বহুত ধন্যবাদ